हेलो फ्रेंड्स, आज मैं आपनालोकर आगत लय आनिसु नारिकलर लाड़ू। एटु खाबोले खूब टेस्टी है। घरत मैं जेहेतु बनाऊ आरो बजारतो निसिना नहय, बजारत अल माने टेस्टो भाल ना लागे, एटु फ्रेश लागे। आरो एटा नारिकलर परा मो किमानखिनि लाड़ू उलाइसे साउक्सुन, प्राय 20 बा 25 टा लाड़ू एनेकय बनाबो पारि घरते खूब सहजते। आज मैं देखाम केनेकय मैं मिक्सित बनाऊ। এয়া চকচোন, মই কাটি লৈছোঁ, নাৰিকল এটা লৈছোঁ আৰু এনেকৈ কাটি ল'লোঁ। তাৰপিছত এইটো মই ৰাখি দিছোঁ, এই নাৰিকলৰ কভাৰটো। এইটো মই কি কৰিম মই আপোনালোকক ক'ম এতিয়া। এনে এয়া চাওক, মই এতিয়া ইয়াত তেনেকৈ চেনি দিম, সেইকাৰণে ইয়াত ল'লে চেনিৰ জোখটো ভাল হয়, সেইকাৰণে মই ইয়াতে লওঁ। তাৰপিছত মই 4টামান ইলাচি ল'লোঁ। এই ইলাচিটো মই গুড়ি কৰি লাষ্টত নাৰিকলখিনি দিম, মানে ধুনীয়া এটা ফ্লেভাৰ আহিব। আপোনালোকে বজাৰত পায় বজাৰৰ ইলাচি গুড়িও ল'ব পাৰিব, এনেকুৱা কোনো কথা নাই। তাৰপিছত মই এনেকৈ এতিয়া কাটি ল'লোঁ। এয়া দেখিছেনে ইয়াৰ কলা বাকলিটো, মই এনেকৈ কাটি ল'লোঁ। যিহেতু মই মিক্সিত এতিয়া খুন্দিম, মিক্সিত মই এইটো খুব ধুনীয়াকৈ হৈ যায়, একদম মানে যেনেকৈ হাতত আমি ৰুকনিত আমি কৰোঁ তেনেকুৱাই হৈ যাব। তাৰপিছত আকৌ মই এইটো ঠাণ্ডা পানীৰে ধুইছোঁ, কাৰণ কলা কলাবোৰ লাগি থাকে কটাৰ পিছত, যাতে চাফা হৈ যায় নাৰিকলৰ লাড়ুটো, যাতে বগা হৈ যায় দেখিবলৈ, সেইকাৰণে এনেকৈ মই এনেই অলপ পানীৰে ধুই লৈছোঁ। তাৰপিছত এইখিনি মই এতিয়া ধোৱাৰ পিছত এতিয়া মই দেখুৱাম নেক্সট ষ্টেপত মই কি কৰি আছোঁ। এয়া চাওক, মই এতিয়া মিক্সিত এনেকৈ ভৰাই দিলোঁ। এইখিনি মিক্সিত মই গ্ৰাইণ্ড কৰিলোঁ, পিচিলোঁ মিক্সিত। তাৰপিছত এইটো এনেকুৱা হৈ গৈছে, দেখিছেনে কিমান মিহি হৈছে চাওক। এইটো একদম হাতত কৰাৰ নিচিনা হয়, এনেকুৱা নহয় যে মিক্সিত কৰিলে লাড়ু নহ'ব। মই এনেকৈয়ে সদায় ঘৰত বনাওঁ আৰু ঘৰৰ লাড়ুটো টেষ্টেই বেলেগ হয়, সেইকাৰণে খাই বেছি ভাল লাগে ঘৰত লাড়ু বনালে। তাৰপিছত মই এটা কেৰাহী ল'লোঁ, কেৰাহীত এনেকৈ মই দি দিলোঁ আৰু জুইটো একদম মানে মিডিয়াম ফ্লেমত ৰাখিছোঁ। তাৰপিছত এনেকৈ চেনিখিনি মই এনেকৈ দি দিলোঁ আৰু নিদোঁ, মই বছ ইমানেই চেনি দিম, এটা নাৰিকলত ইমানেই চেনি দিম মই। একদম জোখটো বহুত ধুনীয়া হৈ থাকে, একদম এটা হিচাপত টেষ্টো হয়, সেইকাৰণে মই এনেকৈ দিওঁ। তাৰপিছত এতিয়া মই লাহে লাহে লৰাম, মানে 5 মিনিটমান এনেকৈ মই লৰাম। এতিয়া এয়া চাওকচোন, লৰাইছোঁ আৰু জুইটো মই মিডিয়ামত ৰাখিছোঁ। এনেকৈ ঘৰত লাড়ু বনালে সৰু ল'ৰা ছোৱালী থাকিলে তেওঁলোকেও খুব খাবলৈ ভাল পায় আৰু ডাঙৰেও ভাল পায়, খুব ভাল লাগে খাই। তাৰপিছত এনেকৈ মই এতিয়া লৰাইছোঁ, এয়া চাওক, জুইটো মই মিডিয়ামত ৰাখিছোঁ, দেখুৱাইছোঁ। তাৰপিছত মোৰ এতিয়া প্ৰায় হৈ উঠিছে। এয়া চাওক, এতিয়া গোটা পাতি আহিছে আৰু কেৰাহীৰ পৰা ওলাই আহিছে, আঠাটো এৰি আহিছে কেৰাহীৰ পৰা, লাগি এতিয়া কেৰাহীত লাগি থকা নাই। এনেকৈ মই 5 মিনিটমানৰ পিছত এতিয়া এই ইলাচি গুড়িটো দিম, যিটো মই লৈছিলোঁ, এনেকৈ খুন্দিলোঁ, খুন্দি মই গুড়ি কৰিলোঁ। এতিয়া মই গেছটো অফ কৰি দিম, মোৰ এইটো প্ৰায় ৰেডি হৈ গ'ল এতিয়া লাড়ু বনাবলৈ। তাৰপিছত মই ইলাচ এনেকৈ মিক্স কৰি দিছোঁ ইলাচি গুড়িখিনি। মই আজি একদম এটা সহজ ৰেচিপি দেখুৱাইছোঁ লাড়ু বনাবলৈ, আপোনালোকে হয়তো ভাল পাব চাই, আৰু যিসকল নতুন তেওঁলোকৰো সুবিধা হ'ব। মই সেইকাৰণে ৰেচিপিটো লৈ আনিছোঁ। তাৰপিছত এনেকৈ এখন চামুচত মই লওঁ, কাৰণ বহুত গৰম থাকে, চুবই নোৱাৰি, আৰু গৰমে গৰমে বনাব লাগিব লাড়ুটো, ঠাণ্ডা হ'লেতো আৰু তাৰ লাড়ুটো বনোৱা নাযাব। তাৰপিছত এনেকৈ অলপ হাতেৰে চেপা দিলে এয়া চাওক, মই 3টা অলৰেডি বনালোঁৱেই, এইটো 4 নম্বৰ, এইটো মই ইয়াত ৰাখিছোঁ, আকৌ এটা মই বনাইছোঁ এনেকৈ। এনেকৈ 20 বা 25টা লাড়ু ঘৰতে বনাব পাৰি এটা নাৰিকলৰ পৰা, আৰু একেবাৰে লোকচান নহয়, মিক্সিত বনালে ধুনীয়াকৈ হৈ যায়। এয়া চাওক, কিমান ধুনীয়া ধুনীয়া লাড়ু মই বনাইছোঁ। আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু যিসকল নতুন তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই। আৰু আপোনালোকেও ঘৰতে বনাবচোন, খাবচোন, চাবচোন কিমান টেষ্টি লাগিব, খুব ভাল লাগিব, ঘৰত বনোৱা লাড়ুটোৰ টেষ্টেই বেলেগ হয়। অ'কে ফ্ৰেণ্ডছ, আকৌ মই আহিম, থেংক ইউ, বাই বাই, চি ইউ।